Good morning, students. Today, I am going to read the lesson Honali Raja. Marmar satra satri hokol, aji moi Honali Raja lesson 2 poribolo loisu. Tumaloke mondi huniba. Honali Raja, ejon dhoni khetiyok, nam teor Roton. Kintu teo bor elihua swabhabor. Teo khetiyok jodiyo khetir kunu kame nije todarok nokore. আনহে নালাগে তেওঁ ঘৰুৱা কামতো কোনোফালে চকু নিদিয়ে। তেওঁ কেৱল ঘৰতে বহি শ্ৰমিকক আদেশ দিয়ে। এনেকৈ খেতি বাতিত চকু নিদিয়াৰ বাবে তেওঁৰ উপাৰ্জনত ঘাটি পৰিবলৈ ধৰিলে। তেওঁৰ সকলোবোৰ কাম বন কৰা কৰ্মীৰ ওপৰতে এৰি দিয়ে। এনে এলেহুৱা স্বভাৱৰ কাৰণে তেওঁ ঘৰৰ অৱস্থাও শোচনীয় হ'বলৈ ধৰিলে। খেতিত লাভৱান হ'ব পৰা নাই। ঘৰৰ গাই গাখীৰ ঘিউ দৈ আদিৰ পৰাও লাভ নোহোৱা হ'ল। এদিন তেওঁৰ বন্ধু মদন তেওঁৰ ঘৰলৈ আহিল। বন্ধুৰ ঘৰৰ দুৰৱস্থা দেখি মদনে বাৰুকৈয়ে বুজি পালে। কিন্তু তেওঁৰ বন্ধুৱে বুজালেও নুবুজে, কোনো কথা মানি ল'বলৈও নিবিচাৰিব। বন্ধুৰ এনেকুৱা অৱস্থা হ'বলৈ দিব নোৱাৰি, কিবা এটা উপায় কৰিব লাগিব। দুয়ো কথা বতৰা পাতি থকাৰ মাজতে মদনে ক'লে, বন্ধু, তোমাৰ এনে বিলাই বিপত্তি দেখি মই বৰ দুঃখিত। তোমাৰ এই দৰিদ্ৰতা দূৰ কৰাৰ সাধাৰণ উপায় এটা মই জানো। ৰতন, কৃপা কৰি মোক কোৱাচোন, মই নিশ্চয় মানি লওঁ। মদন, তোমাৰ ধাননি পথাৰৰ পূবফালে এটা সৰু বৰ আছে নহয়। সকলো পক্ষী উঠাৰ আগতে এটা সোণালী ৰঙৰ ৰাজহাঁহ আহি সেই সৰু বৰটোতে পৰেহি। মই বৰ ভালকৈ নাজানো হাঁহটো কেতিয়া আহিব, কিন্তু যিজনে তাৰ দৰ্শন লাভ কৰে তেওঁৰ কোনোদিনেই কোনো বস্তুৰেই অভাৱ নহয় বুলি শুনিছোঁ। ৰতন, যিয়ে হওক, মই সেই পক্ষী দৰ্শন কৰিবলৈ নিশ্চয় যাম। শুভকামনা কৰি মদন গ'লগৈ। পিছদিনা ঢল পোৱাতে ৰতন উঠি বাহিৰলৈ গৈয়ে দেখিলে ভঁৰালৰ পৰা এজন মানুহে তেওঁৰ বস্তাৰ পৰা নিজৰ বস্তাত ধান ভৰাই আছে। ৰতনক দেখি বৰ লাজ পাই মানুহজনে ক্ষমা বিচাৰিলে। ভঁৰাল ঘৰৰ পৰা অলপ আঁতৰতে থকা গোহালী ঘৰৰ ওচৰ পাই দেখিলে গোৱালটোৱে গাখীৰ খীৰাই তাৰ নিজৰ পাত্ৰত ভৰাই আছে। ঘৰলৈ আহি চাহ জলপান খাই সোণালী ৰাজহাঁহৰ সন্ধানত ধাননি পথাৰৰ ফালে খোজ ল'লে। পথাৰলৈ গৈ দেখিলে যে হালোৱা বা আন কাম কৰা মানুহ কোনোৱেই অহা নাই। ৰতন তাতে কিছু সময় ৰৈ থাকিল। যেতিয়া কাম কৰা মানুহ আহিল, তেতিয়া তেওঁ কৰ্মীবোৰক কিছু টান কথা কৈ কামত ধৰিবলৈ আদেশ দিলে। এইদৰে যিফালেই গৈছে সেইফালেই তেওঁ লোকচানেই দেখা পাইছে। সোণালী ৰাজহাঁহৰ দৰ্শন পোৱাৰ আশাত প্ৰতিদিনেই পুৱাই উঠি কামৰ তদাৰক কৰিবলৈ ধৰিলে। এতিয়া তেওঁৰ সকলোবোৰ কৰ্মীয়ে সময়মতে কামত লাগিবলৈ ধৰিলে আৰু ধান গাখীৰ আদি চুৰ কৰাও বন্ধ হ'ল। খেতিৰ শস্যও বেছি হ'বলৈ ধৰিলে। গাখীৰৰ পৰিমাণো বেছিকৈ পাবলৈ ধৰিলে। লগে লগে তেওঁৰ স্বাস্থ্যৰো উন্নতি হ'ল। এদিন আকৌ মদন আহি তেওঁৰ ঘৰ ওলালহি। ৰতনে ক'লে, বন্ধু, সোণালী হাঁহৰ মই কোনো সন্ধান নাপালোঁ, কিন্তু সোণালী হাঁহ বিচাৰি যাওঁতে মোৰ বহুত উপকাৰ হ'ল। মদনে হাঁহি হাঁহি ক'বলৈ ধৰিলে, পৰিশ্ৰমেই সেই সোণালী হাঁহ। পৰিশ্ৰমৰ পাখি সদায় উজ্জ্বল হয়। যি পৰিশ্ৰম নকৰি আনৰ ওপৰত কামৰ ভাৰ এৰি দিয়ে সেইজনে কেতিয়াও উন্নতি কৰিব নোৱাৰে। আনহাতে নিজে যি পৰিশ্ৰম কৰে অথবা পৰিশ্ৰম কৰোঁতা কৰ্মীসকলৰ ওপৰত চোৱা চিতা কৰে তেওঁৱেই সম্পত্তি আৰু সন্মান লাভ কৰে। যোৱা, কাম কৰাগৈ। নহয় নহয়, আহা কাম কৰোঁ। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সোণালী ৰাজহাঁহ পাত্ৰীৰ পৰা আমি এই শিক্ষা লাভ কৰোঁ যে পৰিশ্ৰমেই হৈছে মূলধন। আমি যদি এলাহ নকৰি পৰিশ্ৰম কৰোঁ তেনেহ'লে আমি জীৱনত নিশ্চয় উন্নতি লাভ কৰিম। সেয়ে ছাত্ৰ ছাত্ৰীসকল, তোমালোকেও এলাহ ভাৱ এৰি ছাত্ৰ জীৱনৰ মূল কৰ্তব্য অধ্যয়ন যাতে অব্যাহত ৰখা তাৰে আশা কৰিলোঁ। ধন্যবাদ।